নিশ্চয়কৈ শোণিতপুৰৰ ঢেকীয়াজুলী বিধানসভা সমষ্টিৰ তিন ৰং চিতলমাৰিত কালি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি বিকাশ যাত্ৰা কাৰ্যসূচীত অংশ ল'ব ইয়াৰ অধীনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক বৃহৎ সৌৰশক্তি প্ৰকল্পৰ ইয়াতে ভূমি পূজন কৰিব আৰু এই কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অংশগ্ৰহণ কৰিব কিন্তু মই ইয়াত দৃশ্য দেখাম এনেধৰণে ইয়াতে য'ত আচলতে সৌৰশক্তি প্ৰকল্প ইয়াতে ভূমি পূজন কৰিব মুখ্যমন্ত্ৰীয়ে ইয়াত আচলতে এনেধৰণে কাটা তাঁৰ বেৰ দিয়া হৈছে উল্লেখযোগ্য যে ইয়াত এবছৰ পূৰ্বে এক বৃহৎ উচ্ছেদ অভিযান চলোৱা হৈছিলে আৰু এই ঠাইতেই এতিয়া ৰাজ্য চৰকাৰে এক সৌৰশক্তি প্ৰকল্প ইয়াতে স্থাপনৰ আঁচনি তেওঁলোকে ৰূপায়ণ কৰি কৰিব আৰু অহাকালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াত এই সৌৰশক্তি প্ৰকল্পৰ ভূমি পূজন কৰিব কিন্তু ইয়াৰ পূৰ্বে আজি দেখা গৈছে একাংশ লোক আজি ওলাই আহিছে তেওঁলোকৰ দাবী আচলতে তেওঁলোকক ইয়াতে উচ্ছেদ কৰা হৈছিলে কিছুসংখ্যক লোক কিন্তু উচ্ছেদৰ পিছতো ইয়াতে থাকিছিল তেওঁলোকে খেতি কৰিছিল আৰু এই ঠাইতে বিগত এবছৰ ধৰি আছে বৰ্তমানো মই সেই পৰিৱেশ দেখুৱাম এই ঠাইতে এবছৰ পূৰ্বে উচ্ছেদ কৰোৱা হৈছিল কিন্তু ইয়াত যথেষ্ট সংখ্যক লোক এই ঠাইতেই বৰ্তমানো আছে আৰু তেওঁলোকে খেতি বাৰী ইয়াতে কৰি আছে কিন্তু এতিয়া যিহেতু ইয়াতে সৌৰশক্তি প্ৰকল্পৰ ভূমি পূজন কৰিব কালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এতিয়া এইসকল লোক যিসকল লোক ইয়াতে আছিলে তেওঁলোকৰ দিশ বিদিশ হেৰাইছে আৰু তেওঁলোক আজি এনেধৰণে ইয়াতে একগোট হৈছে সমবেত হোৱা পৰিলক্ষিত হৈছে তেওঁলোকৰ দাবীত এই এই বিষয়টো আচলতে আদালতৰ মজিয়াত গৈছিলে আৰু ইয়াত তেওঁলোকক থাকিবলৈ নিৰ্দেশ দিছিলে আদালতে সেই অনুসাৰে তেওঁলোকে এই ঠাইতেই আছে বৰ্তমানো আমি তেওঁলোকৰ পৰা জানিম যিহেতু তেওঁলোক আজি এনেধৰণে মুখ্যমন্ত্ৰী অহাৰ পূৰ্বে কালি যিহেতু মুখ্যমন্ত্ৰী আহিব আৰু ইয়াৰ পূৰ্বে দেখা গৈছে এই অঞ্চলটোৰ লোকসকল এনেধৰণে ইয়াতে সমবেত হৈছে আমি জানিম কি হৈছে তেওঁলোকৰ চাওক আজিৰ পৰা প্ৰায় দুবছৰ আগতে আমাক উচ্ছেদ কৰিছিল আৰু উচ্ছেদ কৰাৰ পিছত ডি চিয়ে আমাক কৈছিল যে পুনৰ সংস্থাপন কৰা হ'ব কিন্তু ডি চিয়ে আজিলৈকে আমাক কোন পুনৰ সংস্থাপনৰ কোনো ব্যৱস্থা কৰা নাই তাৰপিছত মানুহবিলাক লাহেকৈ নিজে নিজে কৈ নিজৰ বেটিত বহি গ'ল তাৰ বহাৰ পিছতো তেতিয়া ডি চিসকলে আমাক একো কৰা নাই হাই কোৰ্টত কেছ কৰা হৈছিল আৰু কেচটো আদালতত চলি আছে আদালতে এতিয়া উকিলসকলে আমাক কৈ আছে আপোনালোকে য'ত আছে কোনেও আপোনালোকৰ বেটী এৰি নাযাব তাৰপিছতো তেওঁলোকে আদালতক অপমান কৰি তেওঁলোকে কটাত তাৰৰ ব্যৱস্থা কৰি কৰি দিছে এতিয়া মানুহবিলাক ল'ৰা সৰু সৰু ল'ৰা ছোৱালী স্কুলত যাব নোৱাৰে আৰু এখন ঠাই উচ্ছেদ হোৱাৰ পিছততো আদালতে কেছটো ল'ব নালাগে তথাপিও আদালতে আমাৰ কেছ লৈছে তেওঁলোকে উচ্ছেদ কৰা বুলি কোনো প্ৰমাণ আদালতত দেখুৱাব নোৱাৰিছে বুলি উকিলে আমাক ইতিমধ্যে জনাইছে গতিকে আমি চৰকাৰৰ পৰা ন্যায় বিচাৰোঁ আদালতৰ পৰা ন্যায় বিচাৰোঁ আদালতৰ ওপৰত আমাৰ বিশ্বাস আছে যে আদালতে আমাক এটা ভাল ন্যায় দিব বুলি কিমান লোক ইয়াৰ পৰা উঠি গ'ল ইয়াৰ পৰা চাওক যিসকল ব্যক্তিৰ মাটি আছে এক দুইজনৰ তেওঁলোক যাব পাৰে আৰু যিসকলৰ মাটি নাই ইয়াৰ অধিকাংশ মানুহেৰে মাটি নাইছিলে উচ্ছেদটো আপোনাৰ আজিৰ পৰা ডেৰ বছৰ আগত কৰিছিল হয় আপোনালোক কিমান লোক এতিয়াও ইয়াত আছে ইয়াত আমাৰ দুশ ছয়ঘৰ মানুহ আছো এতিয়ালৈকে হয় দুশ ছয়গৰ পৰিয়াল আছোঁ আমি দুশ ছয়ঘৰ পৰিয়ালে মিলি আমি কেচ কৰিছোঁ যে আমাৰ মাটি নাই আমি ইয়াতে থাকিব লাগে বুলি এতিয়া য'ত সৰহশক্তি প্ৰকল্প হ'ব এই যি চাৰিসীমা হয় তাৰ ভিতৰতে বেৰটো ইফালে দিছে বেৰটোৱে কৈ আছে তাৰ ভিতৰতে আছোঁ কিন্তু আমাৰ এটা কেচ চলি আছে এতিয়া আমি উকিলক ফোন কৰিছিলোঁ বা উকিলৰ ওচৰত গৈছে তেওঁলোকে কৈছে আপোনালোকে ইয়াৰ পৰা গড় ভাঙি কোনেও যাব নালাগে আপোনালোকৰ কেছ আছে আপোনালোকৰ গঢ় ভাঙিব নোৱাৰে হয় আৰু লোক আছে কি ক'ব আমাৰ ইয়াত মাটি ঘূৰাই দিব লাগে ইয়াত আমাৰ হাই কোৰ্ট চলি আছে মাটি যে আমি চবেই ইয়াত পাম আমি ইয়াত থাকিবলৈ পাৰোঁ কাটা তাঁতৰ বেৰা দিছে ঘৰৰ পৰা আমি ওলাব নোৱাৰোঁ তেনেকুৱা অৱস্থা ল'ৰা ছোৱালী স্কুলত যাবলৈ নোৱাৰে তেনেকুৱা অৱস্থা হৈ আছে আমাৰ কালি যে ইয়াত উচ্ছেদ কৰা হৈছিলে আপোনালোক ইয়াতে আছিলে ইয়াতে আছিলোঁ আমি উচ্ছেদ কৰালে আমি ইয়াতেই আছিলোঁ ইয়াতে ইয়াতে আহিছিলোঁ উচ্ছেদ কৰি দিছিলোঁ তেতিয়া আমি ইয়াতে লগে লগে আমি ইয়াত বহিছোঁ খেতি পথাৰ কৰি কৰিছোঁ খেতি আছে আমাৰ বহি আছো দুই ছয় ঘৰ মানুহ আমি ইয়াতে এতিয়াও আছে দুশ ছয়ঘৰ মানুহ আপুনি আমাৰ এই জাগাতে বছৰ তেতিয়া লাগে হিমন্ত চৰকাৰে আমাৰ কত যাব আমাৰ মাটি বাৰী নাই এইখিনি আমাৰ লৰা ছোৱালী লৈ আহ কত কষ্ট কৰি মাটি তাটি কৰি খাই আছে ভিতৰত নিশ্চয়কৈ এনেধৰণে ইয়াতে যিহেতু এবছৰ পূৰ্বে উচ্ছেদ কৰা হৈছিলে আৰু এইসকল লোক ইয়াতে তেওঁলোক আছে দুশ ছয়টা পৰিয়াল আৰু আমি দৃশ্য দেখাম ই এই স্থানতেই ইয়াতে এনেধৰণে কাটা তাৰৰ বেৰ দিয়া হৈছে আৰু প্ৰশাসনে দি আছে আৰু কালি ইয়াত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উপস্থিত থাকিব ভূমি পূজন কৰিব সৌৰশক্তি যি প্ৰকল্পৰ কিন্তু ইয়াৰ পূৰ্বে দেখা গৈছে এনেধৰণে ইয়াত দুশ ছয়টা পৰিয়ালৰ লোক আজি ওলাই আহিছে আৰু তেওঁলোকৰ দাবী তেওঁলোকৰ মাটি ন নাই সেইবাবে প্ৰশাসনে এই ঠাইতে তেওঁলোকক পুনৰ সংস্থাপন কৰিব লাগে এই বিষয়টো তেওঁলোকে আদালতৰ মজিয়ালো লৈ গৈছিলে আৰু আদালতে এটা ষ্টে অৰ্ডাৰ দিয়া বুলি তেওঁলোকে প্ৰকাশ কৰিছে আৰু এই আচলতে যি নিৰ্দেশ আদালতৰ নিৰ্দেশ নিৰ্দেশক তেওঁলোকে অভিযোগ উত্থাপন কৰিছে যে চৰকাৰ প্ৰশাসনে আদালতৰ নিৰ্দেশকো অৱমাননা কৰিছে আৰু তেওঁলোকে শীঘ্ৰেই এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণৰ বাবে দাবী জনাইছে চৰকাৰ প্ৰশাসনক